নমস্কাৰ বন্ধুসকল, মই লগত বৈশ্য। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল নতুন দিন। আৰু মই আজি আহি আছোঁ এখন পাহাৰৰ ওপৰত। আৰু পাহাৰৰ ওপৰত কিয় আহি আছোঁ, কি চাব আহিছোঁ আৰু কাৰ লগত আহিছোঁ, সকলোবোৰ কথা আপোনালোকক কৈ আছোঁ, কিন্তু এতিয়া নকওঁ। কেতিয়া ক'ম? যেতিয়া জেগাখিনি যাই পাম। যেতিয়া আমি যি চাব আহিছোঁ সেই জেগাখিনি পোৱাৰ পিছতহে আপোনালোকক ক'ম যে আমি ক'ত আহিছোঁ, কি চাব আহিছোঁ আৰু কাৰ লগত আহিছোঁ। এতিয়া কৈ দিওঁ মই আপোনালোক যে মই কাৰো লগত অহা নাই, অকলে আহিছোঁ। তো কি চাব আহিছোঁ আপোনালোকক এতিয়া নকওঁ, আৰু ক'ত আহিছোঁ এতিয়া নকওঁ। যদি আপোনালোকে এই ৰাস্তাটোত কেতিয়াবা আহি পাইছে আপোনালোকে, তেতিয়াহ'লে আপোনালোকে এটা কমেণ্ট বক্সত কমেণ্ট কৰি কিনে জনাব পাৰে যে আমি কোনটো ৰাস্তাত আহি আছোঁ আৰু কি চাবৰ কাৰণে আহিছোঁ। আপোনালোকে যদি মনত ভাবিছে যে অমুকত গৈছে, অমুক চাবৰ কাৰণে গৈছে, তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি এটা জনাব পাৰে। আৰু মই যোনটো বস্তু আপোনালোকক দেখাব আহিছোঁ আজি, আৰু সেই বস্তুটো ময়ো দেখা নাছিলোঁ। এই বস্তুটো আছে একদম পাহাৰৰ ওপৰত, একদম ওপৰত, আৰু তাতকৈ বেছি ৰাস্তা চাস্তা নাই, তাতকৈ ওপৰত কোনো বস্তু নাই ইয়াত। তাতে আমি চাব আহিছোঁ সেই বস্তুটো। আৰু এই বস্তুটো কি হ'ব পাৰে আপোনালোকে একবাৰ অলপমান চিন্তা কৰক। আৰু তাত আমি গৈ আছোঁ, আমি দুটা বস্তু চাবৰ কাৰণে গৈ আছোঁ, এটা মাজত আছে আৰু এটা একদম ওপৰত আছে। আৰু ইয়াত পাঁচটামান বস্তু আছে, বাকীবিলাক মই চাইছোঁ আগতে, কিন্তু মই দুটা বস্তু চোৱা নাই। আৰু সেই দুটা বস্তু আমি চাবৰ কাৰণে আহিছোঁ। প্ৰথমতে আমি একদম ওপৰত যাম, সেই বস্তুটো আপোনালোকক দেখুৱাম আৰু ময়ো চাম। তো আপোনালোকে চাই থাকক এই ভিডিঅ'টো। এই ভিডিঅ'টো অলপমান দীঘল হ'ব পাৰে, ভিডিঅ'টো দীঘল হ'লেও আপোনালোকে চাই ভাল পাব। আৰু আপোনালোকক যোনটো বস্তু দেখাব আজি আহিছোঁ মই, সেইটো বস্তু আপোনালোকে হয়তো বহুতে দেখা নাই আৰু বহুতে হয়তো দেখিছে। আৰু কোনে কোনে দেখিছে আপোনালোকে এই বস্তুটো গম পাব যে কি বস্তু আপোনালোকক আজি দেখাব আহিছোঁ। তো আপোনালোকে এতিয়া অলপমান গান শুনক আৰু এনজয় কৰি থাকক এই পাহাৰখনৰ ৰাস্তাটো। ৰাস্তাত গাড়ী চলাই মজা লাগে, কি ধুনীয়া পৰিৱেশ, কোনো জাম চাম নাই, সেউজীয়া সেউজীয়া পৰিৱেশ, অক্সিজেনৰ কি ধুনীয়া লাগি আছে, অক্সিজেন লৈ কিনে নাকেদি উশাহ নিশাহ লৈ কিনে মজা লাগি আছে। কিন্তু আমি যদি কোনো ৰাস্তাৰ মাজত এই পাহাৰত নাহি যদি বেলেগ ৰাস্তাত চলাই থাকিলোঁ, হাত বিষাই গ'লে ট্ৰেফিক জামত, আৰু এইভাগে গৰমটো গৰম, ইয়াতে কোনো গৰম আছে যদিও অনুভৱ নাই। ধুনীয়া পৰিৱেশ, কি মজা লাগিছে আপোনালোকে চাওক ৰাস্তাটোৰ পৰিৱেশ কিমান, কোনো জাম চাম নাই, অহা গাড়ী আহি আছে, যোৱা গাড়ী গৈ আছে। তো আপোনালোকে যদি এই ৰাস্তাটোত কোনোবা আহি পাইছে তেতিয়াহ'লে আকৌ আহিব, এতিয়া মজা লাগিব। আৰু যোনে যোনে আহি পোৱা নাই তেতিয়া বাইক চলাই কিনে ৰাইড কৰক, ইয়াত আহি কিনে মজা পাব। তেতিয়া আৰু এতিয়া মিউজিক অলপমান শুনক।
আৰু বেছিটো নাই অলমান দূৰ আছে অলমান দূৰতে আমি আমাৰ লক্ষ্য পাম আমি আপোনালোকক যোনটো বস্তু দেখাব আহিছোঁ সেই বস্তুটো পাম আৰু বেছি দূৰ নাই অলপমান দূৰ আছে মোটামুটি আৰু আধা কিলোমিটাৰমান আছে আধা কিলোমিটাৰমান দূৰ পিছতে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু আপোনালোকক যে নাম কোৱা নাছিলোঁ ক'ত আহি আছোঁ কি দেখাব আহিছোঁ আপোনালোকক আৰু মই কি চাব আহিছোঁ আপোনালোকক এতিয়া কোৱাৰ টাইম আহিছে আপোনালোকে চাই থাকক আপোনালোকক ৰাস্তাত আহি থাকোঁতে মই কৈ আছিলোঁ যে মই আপোনালোকক এতিয়া নকওঁ আৰু যি জেগাত মই আহিছোঁ যি বস্তু চাবৰ কাৰণে আহিছোঁ সেই জেগাত যাই পাই কিনে মই আপোনালোকক ক'ম কি চাবৰ কাৰণে আহিছোঁ আৰু বন্ধুসকল মই চাব আহিছোঁ আজি ভুৱনেশ্বৰী মন্দিৰ আৰু ভুৱনেশ্বৰী মন্দিৰটো আছে নীলাচল পাহাৰৰ একদম ওপৰত আছে আৰু কামাখ্যা তলত আছে তাৰ ওপৰত আছে কি মন্দিৰ আছিলে বগলা মন্দিৰ তাৰ ওপৰতে আছে ভুৱনেশ্বৰী মন্দিৰ আৰু ভুৱনেশ্বৰী মন্দিৰ মই বহুত বছৰ ধৰি কিনে আহোঁ আহোঁ বুলি ভাবি আছিলোঁ কিন্তু আহিব পৰা নাছিলোঁ বিশেষ কাৰণত আহিব পৰা নাছিলোঁ আৰু আজি চাবৰ কাৰণে বহুত ইচ্ছা লাগিল আৰু আজি মই ফাইনেলি চাব আহিছোঁতো আপোনালোকক দেখুৱাই আছোঁ ভুৱনেশ্বৰী মন্দিৰ আপোনালোকে উপভোগ কৰিব ভুৱনেশ্বৰী মন্দিৰটো এতিয়া বলক ভুৱনেশ্বৰী মন্দিৰ চাওক মই এতিয়া মন্দিৰৰ ভিতৰত সোমালোঁ ঘণ্টা চন্দা বজাই ল'লোঁ এতিয়া হাতত আছে দুটা চাকি এক পেকেট ধূপ সেইখিনি জ্বলাই কিনে আপোনালোকক মন্দিৰৰ চাৰিওফাল দেখাবলৈ আৰম্ভ কৰিম আৰু ইয়াত মই আহি কিনে সুধিলোঁ যে ভিতৰত ভিডিঅ' কৰিব পাৰিনে নোৱাৰি কিন্তু ইহঁতে ক'লে যে ভিতৰত ভিডিঅ' কৰিব এলাউ নাই সেইকাৰণে আপোনালোকক বাহিৰে বাহিৰে যিখিনি দেখাব পাৰিম সেইখিনি আপোনালোকক দেখুৱাবলৈ আজি চেষ্টা কৰিম প্ৰথমতে চাকি দুটা জ্বলাই ল'লোঁ ধূপটো আগতে জ্বলালোঁ এতিয়া আমি পিছফাল হৈ আহিলোঁ মন্দিৰৰ চাৰিওফাল দেখাবৰ কাৰণে আপোনালোকক চাওক এইটো হৈছে ভুৱনেশ্বৰী মন্দিৰ আৰু ইয়াত নতুনকৈ কনষ্ট্ৰাকশ্যন কৰি আছে মন্দিৰটো বনাই আছে আগতে বোলে মন্দিৰটো বোলে টিঙৰ আছিলে টিংপাতৰ আছিলে তে চাওক সেই চাওক এইখিনি হৈছে ভুৱনেশ্বৰী সবচে ওখ পাহাৰ এখন তো বন্ধুসকল মই এতিয়া আছোঁ নীলাচল পাহাৰৰ একদম ওপৰত আছোঁ আৰু ইয়াত এটা মন্দিৰ আছে নাম হৈছে ভুৱনেশ্বৰী মন্দিৰ আপোনালোকক সকলোবোৰ দেখুৱাই আছোঁ ভুৱনেশ্বৰী মন্দিৰৰ চাৰিওফাল কিন্তু ভিতৰত ভিডিঅ' কৰিব নিদিয়ে আপোনালোকে এই মহটো যে দেখি আছে এই মহটো অলপমান পিছতে বলি হ'ব ইয়াৰ একঘণ্টা বা আধা ঘণ্টাৰ পিছতে ইয়াৰ মৃত্যু হ'ব ইয়াক বলি দিয়া হ'ব আৰু ইয়াৰ বয়স বোলে মাত্ৰ আঠ বছৰ বয়সতে ইয়াৰ মৃত্যু হ'ব আঠ বছৰ ধৰি কিনে ইয়াৰ বলিৰ কাৰণে সাজু হৈ আছিল আৰু ইয়াক ক'ত বলি দিব গম পাইছে ন আপোনালোকক দেখাই আছোঁ ইয়াক ক'ত বলি দিয়া হ'ব আপোনালোকে খুঁটা যে দেখি আছে এটা খুঁটা আৰু কলপিছ দেখি তাতে ইয়াক বলি দিব আৰু বলক এতিয়া আপোনালোকক অলপ ভুৱনেশ্বৰী মন্দিৰৰ বিষয়ে ক'ব আমাৰ এজন পাণ্ডাই দহটা ৰূপ আছে সেই দহটা ৰূপৰ ভিতৰত এটা ৰূপ দেৱী ভুৱনেশ্বৰী পৰে যেনে আমি নৱগ্ৰহ বুলি কওঁ নটা গ্ৰহ বুলি কওঁ তে নটা গ্ৰহ যিটো শুক্ৰ গ্ৰহ অধিষ্ঠাত্ৰী হ'ল দেৱী ভুৱনেশ্বৰী তেখেতক অন্নপূৰ্ণা বুলিও কোৱা যায় আৰু মন্দিৰটো হয়তো আপোনাৰ পিছত প্ৰতিষ্ঠিত হয় কিন্তু যিখন পীঠ আছে সেই পীঠ আমাৰ ইয়াত যিমান মন্দিৰ আছে চব পীঠবিলাক আগৰ পৰাই সৃষ্টি কৰাই আপোনাৰ চব স্থাপিত এইটো মানে বনোৱা নহয় মন্দিৰটো আপোনাৰ বনাইছে পীঠখন আগৰ পৰা আছে আৰু তেওঁৰ বিষয়ে কি ক'ম তেওঁক ৰাজৰাজেশ্বৰী বুলি কয় অন্নপূৰ্ণা ভুৱনেশ্বৰী এইখিনিয়ে ক'বলগীয়া বেলেগ আৰু বিশেষ একো নাই ইয়াতে ভক্ত হৈছে যিবিলাক আহে তেওঁলোকে আজিতো শুক্ৰবাৰ তো আজি বিশেষ পূজা হিচাপত তেওঁৰ পূজা হয় শুক্ৰবাৰে
এনে আপনার সব বারতে পূজা করে পড়ি কিন্তু বিশেষ বার বলে করে তো শুক্র বার তো স্পেশালি তো স্পেশালি পড়ে আপনার শুক্র বার তো কারণ শুক্র অধিষ্ঠাত্রী বলে শুক্র গ্রহ যদি আপনার কারোবার দোষ থাকে সেই দোষটা মার্জন করার কারণে ইয়াত পূজা অর্চনা করে। এই গুৱাহাটীর চাওক গুৱাহাটী খন ইয়ারপা গুৱাহাটী গুৱাহাটী দেখা পায় হয় একদম সরু সরু দেখা পায় ঘর বেলা একদম সরু সরু এইখান আছে এখন ব্রিজ বনে আছে ব্রহ্মপুত্র নদীর উপর ব্রিজ বনে আছে আর ইয়ারপা গুৱাহাটী খন গতি দেখা পায় কি মজা লাগে চাই কিনে বঢ়িয়া লাগে পরিবেশটা চাওকচোন কি ধুনীয়া সেউজীয়া পরিবেশ কিনা আহি কিনে কিনা একটা মনটা ভাল লাগে কারণ চারিওপিনে গছ আর কোনো রোদ রোদ নাই রোদ আছে যদিও রোদটা অনুভব নহয় কারণ গছ পৃথিক বহুত আছে ইয়াতে চাওক কি পরিবেশ প্রাকৃতিক পরিবেশ চাওক কি ধুনীয়া হিল শিল বহি আছে কিন্তু ইয়াত নিজের নাই দিয়ক তাদের বহি কিনে বঢ়িয়া লাগে মজা লাগে আর যোনে যদি আপনাদের এই মন্দিরত আহি পো নাই তাহলে আপনাদের আহক দর্শন করক আপনাদের উপভোগটা ভাল উপভোগ হব ধুনিয়া লাগবে আর এই ভুবনেশ্বরী মাক ওসর বোলে যোনে যে কামনা করে সেই মনের কামনা বোলে পূরণ হয় তেতিয়াহলে আপনাদের ইয়াত আহক আর উপভোগ করক আপনাদের ভুবনেশ্বরী মন্দির দেখালো যিনি বারো সেইখানে সকলকে দেখালো আর আপনাদের চাই কেন পালে কমেন্ট বক্সত জানাব আর যদি আপনাদের চাই কিনে ভাল পালে তাহলে এটা লাইক করব শেয়ার করব আর যদি আপনাদের মোর ভিডিও প্রথমবারের চাই আছে তাহলে এটা সাবস্ক্রাইব করব যদি আপনাদের ইচ্ছা আছে তো এটা বাই বাই জয় আই অসম।